মহিলাই পুরুষৰ পৰা প্ৰকৃততে কি বিচাৰে এয়া মহিলাৰ মনৰ গভীৰতালৈ যোৱাৰ বিষয় নহয় এজন পুৰুষেও জানিব বিচাৰে যে মহিলাসকলে প্ৰকৃততে পুৰুষৰ পৰা কি বিচাৰে পুৰুষৰ এই সমূহ গুণত আটাইতকৈ বেছি আকৃষ্ট হয় মহিলা কাৰণ জানিলে আচৰিত হ'ব সবিশেষ চাওক এই প্ৰতিবেদনত এজন পুৰুষে প্ৰায়ে ভাবে যে মহিলাই পুৰুষৰ পৰা আচলতে কি বিচাৰে বহুতৰে এক ভুল ধাৰণাও আছে যে মহিলাই কেৱল পুৰুষৰ ৰূপ টকা পইচাতহে আকৃষ্ট হয় কিন্তু তেনে নহয় এক গৱেষণা অনুসৰি মহিলাসকলে প্ৰকাৰ মানদণ্ড বা ধন একেবাৰেই নিবিচাৰে শেহতীয়া অধ্যয়নৰ মতে মহিলাসকলে বেছিভাগেই পুৰুষৰ বুদ্ধিমত্তাৰ প্ৰতিহে আকৰ্ষিত হয় এজন পুৰুষে তেওঁৰ চাৰিওফালৰ মানুহক কেনেদৰে চায় বা কেনে ব্যৱহাৰ কৰে সেয়াও লক্ষ্য কৰে মহিলাই এজন পুৰুষ কিমান উদাৰ বা তেওঁলোকৰ হাস্যৰসবোধ কি এই সকলোবোৰৰ ওপৰত নজৰ ৰাখে মহিলাই মহিলাৰ প্ৰিয় হ'বলৈ হ'লে পুৰুষসকলে মানিব লাগিব এইকেইটা বিষয় নিউজ ডেস্ক ৰিপৰ্ট নৰ্থ ইষ্ট ভিউ উত্তৰ পূৰ্বাঞ্চল খাদী গ্ৰামোদ্যোগ মহাসংঘয়ে খাদী আৰু গ্ৰামোদ্যোগ আয়োগৰ সহযোগত যোৰহাট জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত 29 নৱেম্বৰ 2022 তাৰিখৰ পৰা 8 ডিচেম্বৰ 2022 তাৰিখলৈ 10 দিনৰ বাবে ৰাজ্যিক পৰ্যায়ৰ এখন PMEGP প্ৰদৰ্শনী আয়োজন কৰিছে এই প্ৰদৰ্শনীত বিভিন্ন চিল্ক খাদী কপাহী খাদী পলি বস্ত্ৰৰ লগতে গ্ৰামোদ্যোগী আৰু PMEGP উদ্যোগৰ বিভিন্ন উৎপাদিত বস্তু বিক্ৰীৰ বাবে উপলব্ধ হ'ব প্ৰদৰ্শনীৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীৰ বাবে চিত্ৰাংকন প্ৰতিযোগিতা বিভিন্ন সাংস্কৃতিক অনুষ্ঠান ক্ৰেতা বিক্ৰেতাৰ সমাৰোহ খাদী সাজপাৰ পৰিৱেশন অৰ্থাৎ ফেশ্বন শ্ব আদি অনুষ্ঠিত কৰা হ'ব 29 নৱেম্বৰৰ বিয়লি 4:30 বজাত প্ৰদৰ্শনীখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ব গতিকে আহক আৰু উপভোগ কৰক খাদী আৰু গ্ৰামোদ্যোগ আয়োগৰ সহযোগত অনুষ্ঠিত হোৱা এই প্ৰদৰ্শনী নমস্কাৰ উত্তৰ পূৰ্বাঞ্চল খাদী গ্ৰামোদ্যোগ মহাসংঘই খাদী আৰু গ্ৰামোদ্যোগ আয়োগৰ সহযোগত যোৰহাট জিলা ক্ৰীড়া সন্থাৰ বাকৰিত অহা 29 নৱেম্বৰৰ পৰা 8 ডিচেম্বৰলৈ 10 দিনীয়া কাৰ্যক্ৰমেৰে এখন ৰাজ্যিক পৰ্যায়ৰ PMEGP প্ৰদৰ্শনীৰ আয়োজন কৰিছে উক্ত প্ৰদৰ্শনীত খাদী বিভিন্ন বস্ত্ৰৰ উপৰিও গ্ৰামোদ্যোগী শাখাৰ আৰু PMEGP উদ্যোগৰ উৎপাদিত বিভিন্ন সামগ্ৰী বিক্ৰীৰ বাবে উপলব্ধ হ'ব প্ৰদৰ্শনীৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ছবি অঁকা প্ৰতিযোগিতা বিভিন্ন সাংস্কৃতিক অনুষ্ঠান বায়াৰ চেলাৰ মিট ফেশ্বন শ্ব আদি অনুষ্ঠিত কৰিবলৈ আয়োজন কৰা হৈছে প্ৰদৰ্শনীখন 29 নৱেম্বৰে আবেলি 4:30 বজাত আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ব প্ৰদৰ্শনীৰ উদ্বোধনী অনুষ্ঠানৰ লগতে আটাইকেইদিনৰ সমূহ কাৰ্যক্ৰমত আমি সমূহ ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতা শ্ৰদ্ধাৰে কামনা কৰিছোঁ ধন্যবাদ MK জুৱেলাৰ্ছ আমাৰ ইয়াত পাব উচিত মূল্যত সকলো ধৰণৰ অলংকাৰ লগতে ইয়াত কম ওজনত কম মজুৰিত সকলো ধৰণৰ গহনাৰ অৰ্ডাৰো লোৱা হয় আমাৰ MK জুৱেলাৰ্ছত পাব আকৰ্ষণীয় গহনাৰ লগতে গ্ৰহৰত্ন যি গ্ৰহৰত্ন পৰিধান কৰিলে আপোনাৰ দৈনন্দিন সমস্যাসমূহৰ পৰা পাব পৰিত্ৰাণ অসমৰ যিকোনো ঠাইৰ পৰা গ্ৰাহকে অনলাইন যোগেও নিজৰ পচন্দ অনুযায়ী ক্ৰয় কৰিব পাৰিব গহনাৰ লগতে গ্ৰহৰত্ন গতিকে আজি আহক আৰু ক্ৰয় কৰক আপোনাৰ মনৰ পচন্দৰ গহনাৰ লগতে গ্ৰহৰত্ন আমাৰ ঠিকনা MK জুৱেলাৰ্ছ মহানগৰীৰ কলিনাৰ ভাৰত সেৱা আশ্ৰমৰ সমীপত যোগাযোগ নম্বৰ 6002525701 বাবে খুব খবর
ইন্ডিয়ান, চাইনিজ, সাউথ ইন্ডিয়ান বিভিন্ন প্রকার সুস্বাদ্য আহার গ্রহণ করবেন। আজি আহক রাজমহল রেস্টুরেন্টলে। সম্পূর্ণ ভেজিটেরিয়ান খাদ্য সমাহারে আপনার আদরিবলে আমি সাজু। আমার ঠিকনা রাজমহল রেস্টুরেন্ট, গড়ালি, যোরহাট। সুপ্রীতি জুয়েলার্স কেবল নাম নহয়, এক নির্ভরযুক্ত গহনালয় যত পাব আপনাদের হলমার্কযুক্ত সোণ, হীরার লগতে প্লাটিনামর আকর্ষণীয় ডিজাইনার অলংকার সমূহ। আমার ইয়াত পুরনা সোণার গহনার সলনি নতুন হলমার্কযুক্ত গহনাও উপলব্ধ, লগতে খাঁটি গ্রহরত্ন উচিত মূল্য পাওয়া যায় ইয়াত। আমার ঠিকনা সুপ্রীতি জুয়েলার্স, ফার্স্ট ফ্লোর মোর কমপ্লেক্স, এট রোড যোরহাট, 785001। আমার মোবাইল নম্বর 8471936950। বিভিন্ন সুস্বাদ্য খাদ্য সম্ভারে সংযোজন হল এক নতুন নাম রানী রেস্টুরেন্ট। আমিষ আর নিরামিষ ব্যঞ্জনে আপনার আদরিবলে সাজু রানী রেস্টুরেন্ট। গতি বিভিন্ন খাদ্যর সাদ লোলে আজি আহক রানী রেস্টুরেন্টলে। আমার ঠিকনা রানী রেস্টুরেন্ট, নিয়ার শর্মা অপটিক্যাল, বিজি রোড, নিউ বালিবাদ, যোরহাট। আমার ফোন নম্বর 9678546586।